আজিৰ বিশেষ দিনটোত চলি আছে তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু তেনে মাজতে এজন বিজেপিৰ বিধায়ক এই মুহূৰ্তত আহিছে চৰ্চালৈ কাৰণ তেওঁ মঙলবাৰ হোৱা বাবে তেওঁ আজি ভোট দিয়াৰ পৰা এক প্ৰকাৰ বিৰত থাকিল আৰু এই বিশেষ খবৰটো এক প্ৰকাৰ ছচিয়েল মিডিয়া হওক অথবা টিভিৰ প্লেটফৰ্মেই হওক আটাইবোৰ মাধ্যমতে এক প্ৰকাৰ বিষয়টো চৰ্চিত হৈ আছে আৰু তেনে সময়তে আমি আহি উপস্থিত হৈছিলোঁ গুৱাহাটীৰ গীতানগৰত থকা সেইগৰাকী বিজেপিৰ বিধায়কৰ বাসগৃহত আৰু মোৰ লগত মোৰ সহযোগী সৌৰভ আছে সৌৰভে যদি পৰিৱেশ দেখুৱায় মই সেই বিশেষ ঘৰটো প্ৰথমে দেখুৱাই লৈছোঁ মই কৈছোঁ যে এয়া দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰাৰ বাসগৃহ বাহিৰৰ পৰা দেখুৱাইছোঁ আমি ভিতৰলৈ গৈছিলোঁ কেমেৰা নোহোৱাকৈ তাৰপিছত তেওঁৰ সৈতে আমি যোগাযোগ হোৱা নাই যদিও তেওঁৰ লগত থকা ব্যক্তিগত সহায়কে এটা কথা জনাইছে যে আজি তেওঁক কোনো এজন লোকক এইটো সাক্ষাৎ নকৰে আৰু তেওঁ ঘৰৰ পৰা ওলাই নাযায় আৰু এয়া হৈছে দেৱগিৰি অৰ্থাৎ গীতানগৰত থকা তেওঁৰ বাসগৃহৰ এইখন হৈছে ফলক আৰু মই দেখুৱাইছোঁ যে এয়া তেওঁৰ বাসগৃহ আৰু মূল গেটৰ বাহিৰভাগত আমি এই মুহূৰ্তত উপস্থিত আছোঁ আৰু যোৱাকালিৰ পৰা অৰ্থাৎ সোমবাৰৰ দিনটোৰ পৰা এই বিষয়টো এক প্ৰকাৰ চৰ্চিত হৈ আছে কাৰণ মঙলবাৰ হোৱাৰ বাবে আনকি তেওঁ ঘৰৰ পৰা যিহেতু বাহিৰ নোলায় তাৰ বাবে তেওঁ আজি ভোটদানৰ পৰা তেওঁ আজি বিৰত আছে অৰ্থাৎ ভোট বৰ্জন নহয় তেওঁ বিৰত আছে কাৰণ বহু দীৰ্ঘ সময় ধৰি তেওঁ মঙলবাৰ যিহেতু আজি এই বাৰটোক তেওঁ ঘৰত থকা এক প্ৰকাৰ এক নিয়মৰ মাজত তেওঁ আওতালৈ আনিছে আৰু তেনে সময়তে স্থানীয় ভোটাৰেই হওক অথবা বিভিন্নজন লোক আহিলেও কিন্তু তেওঁ মঙলবাৰে কোনো এজন লোকক তেওঁ সাক্ষাৎ নিদিয়ে মঙলবাৰে তেওঁ ঘৰৰ পৰা ওলাই নাযায় এই ধৰণৰ বিষয়টোক লৈ কিন্তু যিদৰে বিষয়টো চৰ্চা আছে চৰ্চিত হৈ আছে তেনে সময়তে আমিও তেওঁৰ প্ৰতিক্ৰিয়া ল'বলৈ আমি চেষ্টা কৰিছিলোঁ আমি যোগাযোগ কৰিবলৈ চেষ্টা চলাইছিলোঁ ফোনযোগে আমি কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু আটাইবোৰ মাধ্যমৰ পৰা তেওঁ যেন কিছু দূৰৈত থকা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু তেনে সময়তে গুৱাহাটী লোকসভা সমষ্টিত যিহেতু আজি ভোটগ্ৰহণ চলি আছে আৰু পুৱাৰ পৰাই নেৰানেপেৰা বৰষুণ আছিল কিনকিনীয়া বৰষুণ তাৰপাছত বতৰ কিছু ভাল হ'ল যদিও আমি পুৱাৰ ভাগত দেখিছিলোঁ যে ছাতি লৈ হাতত ভোটাৰ ওলাই আহিছিল আজি ভোটাধিকাৰ সাব্যস্ত কৰিছে বিভিন্নজনে বিভিন্ন স্তৰৰ আমি ভোটাৰৰ সৈতে আমি মত বিনিময় কৰিছোঁ গতিকে তাৰ মাজতে যিগৰাকী প্ৰতিনিধিয়ে দিছপুৰ সমষ্টিক প্ৰতিনিধিত্ব কৰি আহিছে সেইগৰাকী প্ৰতিনিধিয়ে কিন্তু আজি ভোটদানৰ পৰা তেওঁ আজি দূৰৈত নিজকে অৱস্থান গ্ৰহণ কৰিছে গতিকে বিষয়টো আলোচনাৰ মাজত থকাৰ সময়তে আমিও তেওঁৰ সৈতে কিছু যোগাযোগ কৰি মনৰ কথা আমি পাতিবলৈ চেষ্টা চলাইছিলোঁ কিন্তু দুৰ্ভাগ্য যে আমি গেটৰ ভিতৰলৈ যাবলৈ আমি সক্ষম নহ'লোঁ অফ কেমেৰা নোহোৱাকৈ আমি ভিতৰত গৈছিলোঁ যদিও তেওঁৰ সাক্ষাতৰ পৰা আমি কিছু বিৰত আছিলোঁ আৰু তেওঁৰ ব্যক্তিগত সহায়কৰ সৈতে আমি কথা পাতি এটা কথা নিশ্চিত হৈছোঁ যে আজি মঙলবাৰ কাৰণ তেওঁ এটা কথা জনাইছে যে মুখ্যমন্ত্ৰীয়ে চৰকাৰী কাৰ্যসূচী থাকিলেও কিন্তু দিছপুৰৰ বিধায়কগৰাকীৰ মঙলবাৰ যিহেতু তেওঁৰ বাবে এটা এক প্ৰকাৰ অসুবিধাৰ সন্মুখীন হোৱা দিন গতিকে হয়তো সোমবাৰ নতুবা বুধবাৰ এই ধৰণৰ দিনৰ সাল সলনি কৰিবলগীয়া ঘটনা এইখন অসমত সংঘটিত হৈছে গতিকে তেনে এটা ৰাজনৈতিক খবৰ এই মুহূৰ্তত মই এই বিশেষ লাইভৰ জৰিয়তে আপোনালোকৰ সন্মুখত উপস্থাপন কৰিছোঁ গতিকে আমি আহিছিলোঁ তেওঁৰ প্ৰতিক্ৰিয়া ল'বলৈ তেওঁ প্ৰতিক্ৰিয়া দিয়াৰ পৰা এই মুহূৰ্তত বিৰত আছে সম্পূৰ্ণভাৱে তেওঁ ঘৰৰ ভিতৰতে নিজকে অৱস্থান গ্ৰহণ কৰিছে কিন্তু তাৰ বিপৰীতে তেওঁৰ পত্নী আৰু পুত্ৰই আজি দুপৰীয়াৰ ভাগত তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ তেওঁলোকে ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হ'ব গতিকে আমি কোকৰাঝাৰ ধুবুৰী বৰপেটা আৰু গুৱাহাটী লোকসভা সংসদীয় সমষ্টিৰ আমি ভোটগ্ৰহণৰ বিভিন্ন খবৰ দৰ্শকসকলক জনাই গৈছোঁ আৰু তেনে সময়তে চৰ্চাত থকা সেইগৰাকী বিজেপিৰ বিধায়কৰ আমি শেহতীয়া খবৰ আৰু শেহতীয়া অৱস্থিতিৰ কথা আমি এই বিশেষ লাইভৰ জৰিয়তে আমি দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিছোঁ।